বিশ্বনাথৰ আমবাৰীত আজি গণেশ চতুৰ্থীৰ দিনাই শুভ উদ্বোধন কৰা হ'ল MMA ট্ৰেডাৰ্ছ নামৰ গডফ্ৰেছ ইণ্টেৰিয়ৰৰ এক অত্যাধুনিক শ্ব'ৰুম। চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই আজি এই শ্ব'ৰুমটোৰ শুভ উদ্বোধনী কৰি শুভেচ্ছামূলক বক্তব্য প্ৰদান কৰে। পূৰ্বতে বিশ্বনাথ নগৰত ইণ্টেৰিয়ৰ প্ৰতিষ্ঠান আছিল যদিও অত্যাধুনিক শ্ব'ৰুম নাছিল, যাৰ বাবে বিশ্বনাথৰ বহু গ্ৰাহকে নিজৰ ঘৰৰ ইণ্টেৰিয়ৰ সামগ্ৰী বজাৰ কৰিবলৈ তেজপুৰ, গুৱাহাটী ইত্যাদিত যাবলগীয়া হৈছিল। কিন্তু বিশ্বনাথৰ তিনিগৰাকী যুৱকে একত্ৰিত হৈ বিশ্বনাথ নগৰৰ আমবাৰীত নতুনকৈ আৰম্ভ কৰা MMA নামৰ অত্যাধুনিক গডৰেছ ইণ্টেৰিয়ৰ শ্ব'ৰুমে বিশ্বনাথৰ গৃহ সজাব বিচৰা লোকসকলৰ বাবে বিশ্বনাথৰ এক অভাৱ দূৰ কৰিব বুলি আশা কৰা হৈছে। MMA ট্ৰেডাৰ্ছ যি তেওঁলোকে গডৰেজৰ ইণ্টেৰিয়ৰ ডিজাইনাৰৰ যি অফিচ শ্ব'ৰুম আৰম্ভ কৰিছে, আৰু আমাৰ তিনিজন থলুৱা যুৱক তিনিওজনে মিলি কৰিছে, আৰু তেওঁলোকে যথেষ্ট ছিৰিয়াছলি এই অনুষ্ঠানটো আজি মোৰ হাতেদি শুভাৰম্ভ কৰিছে। গতিকে মই নিজকে ধন্য মানিছোঁ যে আমাৰ থলুৱা যুৱক তিনিগৰাকী যি মিলি পেলাই বিশ্বনাথ চাৰিআলিত প্ৰথম এই শ্ব'ৰুমটো তেওঁলোকে গডৰেজৰ আৰম্ভ কৰিছে। মোৰ শুভেচ্ছা আছে, ৰাইজে নিশ্চয় তেওঁলোকক আঁকোৱালি ল'ব, ৰাইজৰ আশীৰ্বাদ থাকিব। কিন্তু মই আশা কৰিম যে তেওঁলোক দুপদ দুপে এই ব্যৱসায়টো তেওঁলোকে ওপৰলৈ আগুৱাই লৈ যাব পাৰিব। আৰু এটা পবিত্ৰ দিন, আজি গণেশ চতুৰ্থীৰ এই পবিত্ৰ দিনটোত এই প্ৰতিষ্ঠানটো তেওঁলোকে যি শুভাৰম্ভ কৰিছে, মই আন্তৰিকতাৰে তেওঁলোকৰলৈ শুভকামনা যাচিলোঁ। খুব ভালৰ দিন, আনন্দৰ দিন। এইটো বিশ্বনাথ চাৰিআলি MMA ট্ৰেডাৰ্ছৰ দ্বাৰা এটা নতুনকৈ গডৰেজ শ্ব'ৰুম উদ্বোধন কৰা হৈছে আজিৰ দিনটোত। আৰু ইয়াত গডৰেজ ফাৰ্নিচাৰ, সকলো ফাৰ্নিচাৰে পাব, ডাইনিং ছেট, লিভিং ৰুম, কিটচেন আইটেম, মেট্ৰেছ, আৰু মেট্ৰেছসমূহ কাষ্টমাইজ কৰি দিয়াৰ ব্যৱস্থা থাকে। যেনেকৈ যিটো চাইজৰ অলপ কম চাইজৰ থাকিলে অলপ বঢ়াই দিব পাৰি, কাষ্টমাৰে ক'লে মোক ইমান চাইজৰ লাগে সেইমতে বঢ়াই দিব পাৰি। কিটচেনৰ ব্যৱস্থা আছে, কাষ্টমাইজ কৰি বনাই দিয়া হয় কিটচেন। বিভিন্ন ধৰণৰ ফাৰ্নিচাৰ আপোনালোকে পাব, আহি ইয়াত শ্ব'ৰুমত আহিব, আহক সোনকালে, বুকিং কৰিব পাৰিব। বুকিং কৰি ডেলিভাৰী অতি সোনকালে আমি দিব পাৰিম। আৰু ফাইনেন্সৰ সুব্যৱস্থা কৰা হৈছে, যিটো আপোনালোকে ইয়াৰ প্ৰপাৰ্টাৰ লগত কথা পাতি ফাইনেন্সৰ বিষয়ে বুজি ল'ব পাৰিব। আহক সোনকালে, আহিব আৰু বুকিং কৰিব। ধন্যবাদ। আমি ইণ্ডিয়ান বেংকৰ পৰা MMA ট্ৰেডাৰ্ছ, এখেতলোকে আমাৰ পৰা উদ্যোগী যুৱক হিচাপে যি আমাৰ পৰা যি ফাইনেন্সিয়েল সহায় সহযোগিতা বিচাৰিছিলে, আমি তেওঁলোকক সহায় কৰি খুবেই সুখী। আৰু এনেধৰণৰ আৰু যি উদ্যমী যুৱক বা আগবাঢ়িহে আমি সহায় কৰিবলৈ আমি সাজু আছোঁ, আৰু তেখেতলোকে যেনেধৰণে আগবাঢ়িছে আমি খুবেই সুখী। আজি তেওঁলোকে এনেধৰণে আগবাঢ়ি যাওক, আগলৈ আমাৰ সহায় সহযোগিতা সদায় থাকিব। নিউজ ডেস্ক রিপোর্ট, রিপোর্টার রেগনেন নিউজ।